নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই মূৰ্চনা মেম স্বাগতম জনাইছোঁ তোমালোকক ষ্টুডেণ্ট গাইডলৈ আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ বিজ্ঞান পাঠ্যপুথিৰ পঞ্চম অধ্যায় মৌলৰ পৰ্যবিত্ত শ্ৰেণী বিভাজন মৌল প্ৰথমতে মৌল অনু পৰমাণু এইবোৰ তোমালোকে নৱম শ্ৰেণীত ভালদৰে পঢ়ি আহিছা তথাপিও এইটো অধ্যায় পঢ়াৰ আগতে আগৰখিনি অলপ চাই ল'বা তোমালোকে তেতিয়া এইটো অধ্যায় পঢ়িবলৈ তোমালোকৰ সহজ হ'ব তো মৌল বুলি কওঁতে আমি প্ৰথমতে জানিব লাগিব আমাৰ কিমান পৃথিৱীত কিমানবিধ মৌল আছে ঠিক আছে তোমালোকে হয়তো এনেকুৱা যেতিয়া কেমেষ্ট্ৰীৰ ডিপাৰ্টমেণ্টবিলাকত যোৱা তোমালোকৰ স্কুলবিলাকতো এনেকুৱা এখন টেবুল লগাই থোৱা দেখা তাত সেইখনকে কি কয় পৰ্যবৃত্ত তালিকা কয় সেইখনতে সকলোবিলাক মৌল আমি যিমানবিলাক ধাতু অধাতু আছে সোণৰ পৰা লৈ পেলাই হাইড্ৰজেন অক্সিজেন এইখিনি গোটেই বস্তুখিনি কিহত সোমাই আছে পৰ্যবৃত্ত তালিকাখনত সোমাই আছে সেই পৰ্যবৃত্ত তালিকাখন এবাৰতেতো নিশ্চয় বনি যোৱা নাছিলে সকলোৰে প্ৰচেষ্টাত বিভিন্ন চাইণ্টিষ্টৰ প্ৰচেষ্টাত এখোব এখোপকৈ বনি গৈছিলে হয় গতিকে সেই আমি ষ্টেজকেইটা কেনেকৈনো সেইখন বনিলগৈ আজিৰ আধুনিক পৰ্যবৃত্ত তালিকাখন এই অধ্যায়টোত আমি সেইখিনিয়ে পঢ়িম ঠিক আছে প্ৰথমতে কিমানটা মৌল আছে পৰ্যবৃত্ত তালিকাখনৰ এশ ওঠৰবিধ মৌল আছে এতিয়া প্ৰথমতে অকল কিমানবিধ মৌলৰ কথা জনা গৈছিলে কেৱল ত্ৰিছবিধ মৌলৰ কথাহে জনা গৈছিলে হ'ল ত্ৰিছবিধ মৌলৰ কথাহে জনা গৈছিলে তাৰপিছত লাহে লাহে ভৱিষ্যতলৈ কি হ'ল এশ ওঠৰবিধ মৌলৰ সৃষ্টি হ'ল তাৰে নাইণ্টি ফ'ৰ কিমান নাইণ্টি ফ'ৰটা মৌল আমি প্ৰাকৃতিক প্ৰকৃতিত এনেই পাই যাওঁ ঠিক আছে প্ৰকৃতিৰ পৰা পাওঁ আৰু বাকী তাৰে এশ ওঠৰবিধৰ চৌবিছবিধ টুৱেণ্টি ফ'ৰটা মৌল আমি কিহত পাওঁ মানুহে সৃষ্টি কৰে কিহত সৃষ্টি কৰে লেবত সৃষ্টি কৰে ঠিক আছে তাৰপিছতে কিয় আমি মৌলবোৰৰ শ্ৰেণী বিভাজন কৰিব লগা হ'ল এতিয়া চোৱা এশ ওঠৰ ওঠৰবিধ মৌলৰ এটা এটা মৌলৰ কি যদি আমি ৰাসায়নিক ধৰ্ম আৰু ভৌতিক ধৰ্ম অধ্যয়ন কৰি থকাটো একদম সহজ নহ'ব সেইটো কাৰণে কিছুমান মৌলবিলাকৰ মানে কিছুমান নহয় যিমান এশ ওঠৰবিধ মৌল আছে তাক এটা এটা শ্ৰেণীত ভাগ কৰি দিয়া হ'ল যাতে আমি গম পাওঁ এই শ্ৰেণীটোত থকা এইখিনি মৌলই মৌলৰ এইটো বৈশিষ্ট্য বা এইটো শ্ৰেণীত থকা এইখিনি মৌলৰ এইটো বৈশিষ্ট্য ঠিক আছে এতিয়া প্ৰথমতে আমি কি পঢ়িব লাগিব চেপ্তাৰটোত ডবাৰেইনাৰৰ ট্ৰায়ান হ'ল এইটো ফাইভ পইণ্ট ওৱান ওৱান ত' ইয়াত প্ৰথমতে ডবাৰেইনাৰে কি কৈছিলে তেওঁ ফুল নামটো মনত ৰাখিবা পিছলৈ লাগি থাকিব তেওঁ প্ৰথমতে এইখন মৌলবিলাকৰ প্ৰথম তেওঁ এইখিনি কাম কৰাৰ আৰম্ভ কৰিছিলে ঠিক আছে তো প্ৰথমতে এইটো চেপ্তাৰ পঢ়াৰ আগতে মই তোমালোকক এটা সৰু ৰিকেপ দি দিব খুজিছোঁ আমি মৌল এটাৰ পাৰমাণৱিক ভৰ বুলি ক'লে কি বুজোঁ চোৱা মৌলটোত প্ৰথমতে কি থাকে নিউক্লিয়াছ থাকে হয় একদম মাজত নিউক্লিয়াছ থাকে যোনটো কি আকোষ কেন্দ্ৰ মানুহৰো থাকে ঠিক তেনেকৈ মৌলটো থাকে তাৰ চাৰিওফালে এনেকৈ কক্ষবিলাক থাকে চেলবিলাক থাকে হয় নে নহয় কৈছিলোঁ এইটো কে চেল এইটো কে এল এম এনেকৈ থাকে হয় নহয় ইয়াতে এনেকৈ নিউট্ৰ ইলেক্ট্ৰনবিলাক থাকে প্ৰথমটোত দুটা ইলেক্ট্ৰন থাকে পিছৰটোত কিমানটা থাকিব পাৰে আঠটালৈকে থাকিব পাৰে ঠিক আছে এনেকৈ আঠটালৈকে থাকিব পাৰে তেনেকৈ আমি বঢ়াব লাগে তো ইয়াত এইবিলাক ইলেক্ট্ৰনবিলাক এনেকৈ এনেকৈ সি ঘূৰি ফুৰে তাৰপিছত নিউক্লিয়াছটোত কি থাকে নিউট্ৰন থাকে আৰু প্ৰটন থাকে ঠিক আছে প্ৰটন থাকে প্ৰটন আৰু ইলেক্ট্ৰন কিমান হয় সমান হয় যেতিয়া ইলেক্ট্ৰন থাকে সেইটা প্ৰটন থাকে আৰু আমি প্ৰটন কেইটা থাকে কেনেকৈ গম পাওঁ তাৰ পাৰমাণৱিক সংখ্যা যেনেকৈ যিটো হয় সেইটোৱে সেইটো নম্বৰৰ প্ৰটন থাকে সেইকাৰণেইতো আমি পাৰমাণৱিক সংখ্যা জানিলে আমি কি কৰিব পাৰোঁ ইলেক্ট্ৰনৰ বিন্যাসটো ধুনীয়াকৈ আঁকিব পাৰোঁ তো এতিয়া কি গম পালা এটা মৌলত পাৰমাণৱিক সংখ্যা প্ৰটন আৰু ইলেক্ট্ৰনৰ সংখ্যা সমান নিউট্ৰনটো আমি এক্স এক্সট্ৰাকৈ মনত ৰাখিব লাগিব তাৰপিছত পাৰমাণৱিক ভৰটো আমি কেনেকৈ উলিয়াওঁ মৌলটোত থকা প্ৰটন আৰু নিউট্ৰনৰটোৱেই হ'ল পাৰমাণৱিক ভৰ ঠিক আছে এইখিনি তোমালোকে ক্লাছ নাইনত পাই আহিছা এতিয়া ডবাৰেইনাৰৰ ট্ৰায়াৰ্ড বুলি ক'লে কি বুজা হয় চোৱা ইয়াতে তোমালোকক দিয়া হৈ আছে ডবাৰেইনাৰে কি কৈছিলে মই তোমাৰ এইখিনিতে দবাৰ এইনাৰে এইখিনি একদম ওপৰতে আছে দবাৰ এইনাৰে দেখুৱাইছিল যে এইখিনি এইখিনি দেখুৱাইছিল যে ত্ৰায়াড এটাৰ মৌলৰ তিনিটাৰ সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত কামত সজালে তাৰ মাজৰটো মই বুজাই আছো মাজৰটোৰ পাৰমাণৱিক ভৰ আন দুটাৰ মৌলৰ পাৰমাণৱিক ভৰৰ গড় মানৰ প্ৰায় সমান হয় ঠিক আছে এতিয়া এইটো তোমালোকে টেনশ্যন নল'বা ডবাৰ এইনাৰে কিন্তু এটা কথা ডবাৰেইনেৰে মাত্ৰ তিনিটা ট্ৰায়াৰডহে কিন্তু বনাব পাৰিছিলে দেই কি কৈছিলে তেওঁ কেনেকৈ কৈছিলে ধৰি লোৱা তেওঁ তিনিটা মল তিনিটা গোটহে বনাব পাৰিছিলে কেনেকৈ বনাইছিলে চোৱা এই এটা গোট লৈছিলে তাতে প্ৰথম মৌলটো যদি পাৰমাণৱিক সংখ্যা তিনি হয় পিছৰটোৰ চাৰি আছিলে ধৰি লৈছোঁ মই তাৰপিছতো পাঁচ আছিলে কেনেকৈ বঢ়াইছিলে চোৱা এতিয়া প্ৰথমটোৰ আৰু দ্বিতীয়টোৰ পাৰমাণৱিক ভৰৰ গড়টো লৈছিলে আমি কেনেকৈ গড় কেনেকৈ উলিয়াও জানা নহয় যিকেইটা সংখ্যা থাকে সেইকেইটা যোগ কৰি যিমানটা সংখ্যা থাকে সেইটোৱে শৰণ কৰি দিওঁ তো তিনি আৰু পাঁচ আমি যোগ কৰিলোঁ তিনি আৰু পাঁচ দুটা ত' দুইৰে শৰণ কৰি দিম কিমান পাম আছে তিনিৰে আ দুইৰে শৰণ কৰিলে চাৰি পাম হয়নে গতিকে মাজত চাৰি থাকিব গতিকে এই ইয়ে প্ৰথম ওপৰত যোনটো মৌল থাকিব আৰু শেষৰটোত যোনটো মৌল থাকিব সেইকেইটাৰ পাৰমাণৱিক গড়ৰটোৱেই হ'ব এই মৌলটোৰ কি ভৰ এনেকে সি কৰি তেওঁ কৰিছিলে এতিয়া চোৱা তেওঁ এই তিনিটা এই তিনিটা ট্ৰায়াতহে বনাব পাৰিছিলে ঠিক আছে এই লিথিয়াম ছডিয়াম কেলচিয়াম এইকেইটা চিয়ে এইকেইটা মনত ৰাখি থবা কেতিয়াবা তোমালোকৰ আহিব পাৰে ঠিক আছে ত' ইয়াৰে গম পাইছানে ইয়াতে চালেই তোমালোকে গম পাবা যোগ কৰি চাবা কেতিয়াবা এইটো হয়নে এইটো ইয়াতে বি শ্ৰেণীৰটো এইটো এইটো আৰু চি শ্ৰেণীৰ এইটো এই কেলচিয়ামৰ পাৰমাণৱিক ভৰ চল্লিছ যোগ প দ দশমিক এক প্লাছ ওৱান থ্ৰী পইণ্ট থ্ৰী যোগ কৰি দুইৰে হৰণ কৰিলে প্ৰায় তোমালোকে এইট্টি চেভেন পইণ্ট ছিক্স এইটোৱে তোমালোকে পাবা ঠিক আছে তেওঁ ডবাৰ ৰেইনাৰে সেইটোৱে তোমালোক সেইটোৱেই কৈছিলে কিন্তু তেওঁ ফেইল হৈছিলে কাৰণ অকলটো তেওঁ অকল তেওঁ তিনিটাহে ট্ৰায়াড বনাব পাৰিলে বাকীখিনি বনাবলৈ যাওঁতে তেওঁ ফেইল হৈ গ'ল তো সেইখিনিতে তেওঁ সেইখিনিতে ৰখি যাবলগীয়া হ'ল ঠিক আছে কেতিয়াবা আহে ডবাৰ ৰেইনাৰৰ ট্ৰায়াদৰ এক্সাম্পল দিয়া বুলি তেনেকুৱা প্ৰশ্ন তেওঁ সেনেকৈ পঢ়ি থ'বা আৰু কি তেওঁৰ সূত্ৰটো আহে কেতিয়াবা তেওঁ কি বেচিছত তেওঁ ট্ৰায়কিটা বনাইছিলে ঠিক আছে তাৰপিছতে আহোঁ আমি নিউ লেন্সৰ অষ্টসূূত্ৰ নিউ লেণ্ডছৰ অস্ত্ৰসূত্ৰত আমি কি কওঁ প্ৰথমতে নিউ লেণ্ডছৰ অস্ত্ৰসূত্ৰটোনো কিয় ফেইল হ'ল আমি সেইটো গম পাওঁ পঢ়ি লওঁ কিয় ফেইল হ'ল জানানে তেওঁ অকল ফিফটি ছিক্সটা মৌলৰহে তেওঁ অষ্টক বনাব পাৰিলে অষ্টক কি মই বুজাই আছোঁ তাৰপিছতে তেওঁ সেইখিনিতে ফেইল হৈ গ'ল কাৰণ বাকীখিনি তেওঁ মিলাবগৈ নোৱাৰিলে তো সেইটো কাৰণে তেওঁৰ সূত্ৰটো ফেইল হৈ গ'ল এতিয়া চোৱা নিউলেছৰ অষ্টক সূত্ৰত কি কয় কি কৈছে তেওঁ প্ৰতিটো অষ্টক মৌলৰ ধৰ্ম প্ৰথমটো মৌলৰ লগত একে ধৰণৰ হোৱা লক্ষ্য কৰিছিলে তেওঁ যেতিয়া অষ্টক বনাই আছিলে আনটা আনটাকৈ বনাই আছিলে এতিয়া চোৱা এইখিনি তেওঁ বনাইছিলে এতিয়া ধৰি লওক এই হাইড্ৰজেনটো ইয়াত ধৰি লওক এইটো হাইড্ৰজেনটো ঠিক আছে হাইড্ৰজেনটো হাইড্ৰজেনটো ধৰ্ম কিহৰ লগত মিলিব জানানে কিহৰ লগত মিলিব এক দুই তিনি চাৰি পাঁচ ছয় চাত আঠ এই ফ্লৰিনৰ লগত মিলিব কাৰণ আঠ নম্বৰত আছে অষ্ট্ৰক এতিয়া সেইটো সংগীতৰ সুৰ চাৰেগামা আঠটা আছে যে সেইটো কাৰণে অষ্ট সূত্ৰ সংগীতৰ স্বৰৰ লগত তুলনা কৰিছে বুলি কৈছিলে তাৰপিছত যদি আমি লিথিয়ামটো ধৰোঁ লিথিয়ামৰ একদম আঠ নম্বৰত কোনটো থাকিব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ লিথিয়াম লিথিয়ামৰ কাৰ লগত মিলিব এই ছডিয়ামৰ লগত মিলিব ঠিক আছে ছ'ডিয়ামৰ লগত মিলিব তেওঁ তেনেকৈ মিলাইছিলে প্ৰথমটো মৌলৰ ধৰ্ম তাৰ পৰা আহি তেওঁ বনোৱা অষ্টমটো মৌলৰ লগত একেলগে মিলিব বুলি কৈছিলে কিন্তু তেওঁ কিয় ফেইল হৈ গ'ল এই তেওঁৰ দিনত ফিফটি ছিক্সটা তেওঁ ফিফ্টি ছিক্সটা মৌল আছে বুলিহে জানিছিলে বাকীখিনি আছে বুলি তেওঁ জনা নাছিল আৰু বাকী যে মৌলৰ পিছত সৃষ্টিও হ'ব সেইটোও তেওঁ ভবা নাছিলে তাৰপিছত তেওঁ কি কৈছে আৰু তেওঁৰ কেলচিয়ামৰ পাছত অষ্টম মৌলৰ ধৰ্মবোৰ প্ৰথমটোৰ সৈতে একেধৰণৰ নাছিলে ঠিক আছে কেলচিয়ামৰ পিছত বাকীখিনি আৰু মিল যোৱা নাছিলে ঠিক আছে আৰু কি কৈছে আৰু তিনি নম্বৰ হেৰিটো কি আছিলে তেওঁ কি কৈছে এইটো দেখিছা নাই ইয়াতে এটা শ্ৰেণীত কপাল্ট আৰু নিকেল একেলগে আছে কপাল্ট আৰু নিকেলৰ ধৰ্ম জানো একেই হয় নহয় কিন্তু তেওঁ এইখন লিষ্টত কপাল্ট আৰু নিকেল সোমোৱাই দিলে এইটো এইটো এটা তেওঁৰ কি তেওঁৰ সূত্ৰটোৰ তেওঁৰ তালিকাখনৰ এটা সীমাবদ্ধতা কেতিয়াবা তোমালোকক সীমাবদ্ধতাকেইটা সুধিব পাৰে হল তাৰপিছতে আহিব মেণ্ডেলিভ এতিয়া মেণ্ডেলিভৰ পৰ্যবৃত্ত তালিকাখনেই আজিৰ নতুন আধুনিক পৰ্যবৃত্ত তালিকাখনৰ বেজ বুলি কোৱা হয় কিয় কোৱা হয় এতিয়া কৈ আছো চোৱা মেণ্ডেলিভৰ পৰ্যব্ত তালিকাখনে কি কৈছে তেওঁ ছিক্সটি তেওঁৰ সময়ত ছিক্সটি থ্ৰীটা মৌলৰ কথাহে জানিছিল দেই ছিক্সটি থ্ৰীটা মৌলৰ কথাহে জানিছিলে কিন্তু তেওঁ বিশ্বাস কৰিছিলে তেওঁ বিশ্বাস কৰিছিলে আৰু মৌলৰ সৃষ্টি হ'ব আৰু মৌলৰ সৃষ্টি হ'ব এখন মেণ্ডেলিভৰ তালিকা মই বুজাই দিম তোমালোকক এতিয়া মেণ্ডেলিভৰ চোৱা মেণ্ডেলিভে কি কৰিছিলে ভৌতিক ধৰ্ম ভৌতিক ধৰ্মবোৰ কিহৰ ভিত্তিত সজাইছিলে পাৰমাণৱিক সংখ্যা ঠিক আছে আৰু ৰাসায়নিক ধৰ্মবোৰ কিহৰ ওপৰত মানে ভিত্তি কৰি কৰিছিলে বৈশিষ্ট্য আৰু ফৰ্মুলা কাৰ মৌলবিলাকৰ অক্সাইড আৰু হাইড্ৰ অক্সাইডৰ ফৰ্মুলা যদি একেই হয় তাৰ ওপৰত এতিয়া মই বুজালে লিষ্টখন বুজালে ভালকৈ বুজিবা ঠিক আছে এনেকৈ ক'লে ভালকৈ বুজি নাপাবা আৰু আজি যে আমি কওঁ এনেকৈ পৰ্যায়বৃত্ত তালিকাখনত এনেকৈ থিয় থিয় থকা কিতাপ বৰ্গ আৰু এনেকৈ পথালিকে থকা কিতাপ পৰ্যায় তেওঁৱে সেইটো কি ডিফাইন কৰিছিলে এতিয়া চোৱা এই লিষ্টখন ভালকৈ মন দি চোৱা প্ৰথম তেওঁৰ সীমাবদ্ধতাটো মই কৈ লৈছোঁ কাৰণ মানুহৰ ভুল উলিয়াবলৈ আমি বেছিকৈ সহজ হয় হয় নে নহয় ভাল গুণতকৈ আমি প্ৰথমতে বেয়া গুণবোৰ দেখোঁ সীমাবদ্ধ প্ৰথমতে তেওঁ কনফিউজন হৈছিলে এই হাইড্ৰজেনটো ক'ত বঢ়াব বৰ্গ এইটো এইফালে বঢ়াব নে এই ফ্লৰিন ক্লৰিন ব্ৰমিন আয়'ডিনৰ লগত বঢ়াব কাৰণ লিথিয়াম ছ'ডিয়াম পটেছিয়াম এইখিনি কি হয় এলকালি বুলি কয় কোৱা হয় আৰু এইখিনি কি হয় ফ্লৰিন ক্ল'ৰিন ব্ৰমিন এইখিনি হেল'জেন বুলি কওঁ আগলৈ তোমালোকে পাবা ক হাইড্ৰজেনটো কিহৰ নিচিনাও হয় ফ্লৰিনে যেনেকৈ ডি হৈ পেলাই মই কৈছিলোঁ ন ক্লৰিন সদায় ক্ল'ৰিন ফ্লৰিন সদায় চি এল হৈ নাথাকে এফ টু চি এল টু দুটা দুটা হৈ থাকে ত' হাইড্ৰজেনৰ হাইড্ৰজেনৰো সেইটো নেচাৰ আছে হয় নে নহয় হাইড্ৰজেন কেতিয়াও অকলে নাথাকে সি দুটাৰ লগতেই থাকে একদম টুইন হৈ থাকে এইডছ টু হৈ থাকে ত' সেইটো ছেইম আছিলে প্লাছ কি আছিলে হাই আকৌ হাইড্ৰজেনে লিথিয়াম ছ'ডিয়াম পটেছিয়ামৰ নিচিনা অক্সাইডবোৰ গঠন কৰোঁতে ছেই চোৱা হাইড্ৰজেনৰ যেতিয়া অক্সাইডটো গঠন হয় এইড টু অ' লিথিয়ামৰ যেতিয়া গঠন হয় এল আই টু অ' এন এ টু অ' দেখিছানে এইটো এইটো ফৰ্মুলা আৰ জেগাত এই হাইড্ৰজেন লিথিয়াম ছ'ডিয়াম এইখিনি আমি বঢ়াব পাৰোঁ তাৰপিছতে হাইড্ৰক্সাইড গঠন হ'লে এইডছ টু এন এ এইচ এল আই এইচ তো তাৰ লগত মিলি গৈছিলে প্ৰথম ড্ৰবেক সেইটো আছিলে তেওঁ কনফিউজ হৈ গৈছিলে এইডছটো ক'ত থ'ব এলকালিৰ লগত থ'ব নে হেল'জেনৰ লগত থ'ব ঠিক আছে তাৰপিছতে তাৰপিছতে চোৱা তেওঁ ঠিকেই কৰি গৈ আছিলে এইটো লিথিয়াম এইটো দুই নম্বৰ লাইনটোত চাবা দুই নম্বৰ লাইনটোত চাবা লিথিয়াম বেড়লিয়াম বরোন কার্বন হয় না অক্সিজেন অক্সিজেন ফ্লোরিড পারমাণবিক ভরে তল মৌল তলত কি দিয়া হৈ আছে পারমাণবিক ভৰ দিয়া হয়েছে পারমাণবিক ভৰৰ বৰ্ধিত ক্রমত এনেক ধুয়াকে সজায় সজায় গৈ আসে একদম ঠিকেই গৈ আসে একদম শুদ্ধ রাস্তাত তাৰ পিছতে খেলি মেলিটো কত হৈ গল এই কবাল্ট আৰু নিকেল কোবাল্টর ফিফটি এইট পয়েন্ট নাইন ফিফটি এইট পইণ্ট ছেভেন ওৱান এইটোতে খেলি মেলি হৈ গ'ল নিকেলটো আচলতে আগত হ'ব লাগিছিলে কবালটো পিছত হ'ব লাগিছিল কিন্তু তেওঁ এইখিনিতে খেলি মেলি হৈ গ'ল তো সেইখিনি হৈ গ'ল তেওঁ সেইকেইটা ড্ৰবেকছ আছিলে ঠিক আছে তাৰপিছতে তাৰপিছতে তেওঁ শুদ্ধ কি কৰিছিল তেওঁ মানে বহুত দূৰদৰ্শী আছিলে তেওঁ ভাবিলে সিজানি আৰু মৌলৰ সৃষ্টি হৈয়ে যায় তেতিয়া কি হ'ব তেওঁৰ দিনত কিন্তু এইটো গেলিনিয়ামটো নাছিলে দেই যিয়ে যে এলুমিনিয়ামৰ তলতে আছে এই গেলিনিয়ামটো নাছিলে তেওঁ এই এলুমিনিয়ামৰ পিছত জেগা এৰি থৈ গৈছিলে তো জেগা এৰি তেওঁ এটা মৌ নাম দি থৈছিলে এক্টা এলুমিনিয়াম এক এলুমিনিয়াম কি এলুমিনিয়ামৰ লগত এটা যুগ হ'ব তো সেইটো এটা তেওঁৰ একদম ভাল কাম কৰি থৈ গৈছিলে যাতে তেওঁ জেগাটো ধুনীয়াকৈ দি থৈ গৈছিলে তোমালোকে ইয়াতে কিতাপখনত আছে তোমালোকে পঢ়িলে সেইটো বস্তু গম পাবা তেওঁ সেইটো একদম স্মাৰ্টলি একদম কাম কৰি থৈ গ'ল এইটো একদম লাষ্ট লাইনটো এইটো একা অৰ্থ এক যোগেৰে মেণ্ডেলভে এই মৌলবোৰৰ নামো দিছিলে এই পেজটোৰ একদম লাষ্টত আছে ঠিক আছে তাৰপিছত তাৰপিছতে এই চেপ্তাৰটো পঢ়ি থাকোঁতে তোমালোকে কেতিয়াবা সম্ভ্ৰান্ত গেছৰ নাম শুনিছানে সম্ভ্ৰান্ত গেছবোৰ কি হয় এই নিয়ন হ'ল আৰ্গন এইবোৰ হ'ল সম্ভ্ৰান্ত গেছ মই যে কৈ আছিলোঁ প্ৰত্যেকটো মৌলয় তাৰ নিকটৱৰ্তী সম্ভ্ৰান্ত গেছৰ ইলেক্ট্ৰনীয় বিন্যাস পাবলৈ চেষ্টা কৰি থাকে সদায় যাতে সি ষ্টেবুল হৈ থাকে সম্ভ্ৰান্ত গেছটো কি হয় সম্ভ্ৰান্ত গেছবোৰ প্ৰথম কথাটো কি হ'ল তাৰ একদম বাহিৰৰ কক্ষত একদম লাষ্টৰ কক্ষটোত আনটা ইলেক্ট্ৰন থাকে একচেপ্ট হিলিয়াম হিলিয়ামৰটো দুটাই থাকে উপায় নাই তাৰ তাৰপিছতে সিহঁতৰ ভেলেঞ্চি জিৰ' হয় কাৰণ সিহঁত কি ৰিয়েক্টিভ বেছি সক্ৰিয় নহয় একদম কম সক্ৰিয় সেইটো কাৰণে তাৰ কি ভেলেচি নাথাকে ভেলেঞ্চি থাকিলে সি দি দিব লাগিব বা ল'ব লাগিব সেইটো কাৰণে নাথাকে আৰু সম্ভ্ৰান্ত গেছবোৰ না ধাতু হয় না অধাতু হয় সিহঁত সদায় গেছেই হয় ঠিক আছে এইটোৱেই হ'ল সম্ভ্ৰান্ত গেছৰ ধৰ্ম এইমাত্ৰ মই এইখিনি এই মেণ্ডেলিভৰ শ্ৰেণীবিভাজনৰ সীমাবদ্ধতা মই কৈছিলোঁৱেই প্ৰথমতেই দুখটো কৈয়ে দিলোঁ এইখিনিতে আছে হাইড্ৰজেনৰ ইলেক্ট্ৰনিয়না খাৰ ধাতুবোৰৰ লগত মিলে আৰু কিহৰ লগত মিলে হেল'জেনৰ লগতো মিলে এইডছ টু চি এল টু ত' এইটো সীমাবদ্ধতা এইখিনি তোমালোকে কিতাপত পঢ়ি ল'লে মই আগত কোৱা ক'লোৱেই বুজিলোৱেই আইচটপৰ কথা আছে কেতিয়াবা আইচটপো তোমালোকে পাইছা এনেকৈ ওপৰত যে লিখি দিয়া পাৰমাণৱিক বস্তুটো ছেইম পাৰমাণিক ভৰটোৰ অলপ ডিফাৰেঞ্চ থাকে তো আইচ'টপটোৰ জেগা এৰি থৈ গ'ল ন সি স্মাৰ্টলি কাম কৰিলে তো সেইটো কাৰণে তাৰখন ভেলিড হ'ল গম পাইছা বাকীকেইজনে কি কৰিলে নিজৰ যোনকেইটা আছিলে সেইকেইটাৰ মাজতে বনাই থৈ দিলে পিছৰ কথা নাভাবিলে আৰু একদম খাই বই আজৰি মাহটো শেষ নহওঁতে দৰমহা খতম পিছলৈ একদম দিগদাৰ হৈ গ'ল সেইকাৰণে তাৰপিছতে আমি পঢ়িম আধুনিক পৰ্যবৃত্ত তালিকাৰ আধুনিক পৰ্যবৃত্ত তালিকাৰ মেইন মটিভটো কিয় মেইন বেচটো হ'ল মৌলবোৰৰ কি মৌলবোৰৰ ধৰ্ম সিহঁতৰ পাৰমাণৱিক সংখ্যাৰ পৰ্যায়ক্ৰমে সলনি হয় পাৰমাণৱিক সংখ্যাৰ ওপৰত ভিত্তি কৰি কি আধুনিক পৰ্যায়বৃত্ত তালিকাখন বনোৱা হৈছে ঠিক আছে এতিয়া আধুনিক এইখন উল্টাকে তোমালোকে অকণমান চাবা আৰু কষ্ট কৰি ইয়াতে মই ওল্টা কৰিব নোৱাৰিলোঁ আধুনিক পৰ্যায়বৃত্ত তালিকাখনত কিমান এশ ওঠৰটা মৌল আছে বা কিমান আছে তাহ আছে তোমালোকে নিজে চাই ল'বা গম পাবা এটা কথা তোমালোকে কেতিয়াবা খেলি মেলি সৃষ্টি কৰিব পাৰে এই দুটা আকৌ কি বস্তু তলত সিহঁত কিয় একদম একাষৰীয়া হৈ গ'ল এইকেইটা কি বস্তু জানানে এই এলে লেনথেনাম আৰু এক্টিনিয়াম এই লেনথেনামৰ জেগাটোতে এই প্ৰথম লাইনটোৰ গোটেইকেইটা এইটো জেগাতে আছে সিহঁত লেনথেনামৰ সৈতে একদম চেম ইয়াততো দুবঢ়াব নোৱাৰিলে গতিকে একদম তলত সিহঁতক এক্সট্ৰাকৈ জেগা দি থৈ গ'ল অঁ মই লেন্থে নামৰ লগতে আছোঁ আৰু সেই একটি নামৰ তলতে এই ছেকেণ্ড লাইনটোৰ গোটেইকেইটা একটি নামৰ পজিশ্যনতে থাকিব ঠিক আছে তো কথাটো সেইটো সিহঁতৰ ঘৰ একেটাই ঠিক আছে আৰু ইয়াতে বিভিন্ন কালাৰ দেখিবা এইখিনি হ'ল ধাতু অলপ সেউজীয়া সেউজীয়া টাইপ আছে যে তাৰপিছতে এইখিনি হ'ল যিটো ধাতুও নহয় অধাতুও নহয় দুয়োটাৰে অলপ অলপ বৈশিষ্ট্য দেখাই ধাতুকল্প বুলি কওঁ হ'ল তাৰপিছত এইখিনি হ'ল অধাতু ঠিক আছে আৰু এইখিনিও ধাতুই তলৰখিনি লেন্থেনাম এক্টি নীঘল দীঘলকৈ যে আছে এইখিনি বৰ্গ আৰু এইখিনি কি এইখিনি পৰ্যায় ঠিক আছে এইখিনি পৰ্যায় পৰ্যায়ত কি হয় তাৰ মৌলৰ সমান সংখ্যক কক্ষ থাকিব আৰু বৰ্গত কি হয় সমান কক্ষক যুঁজক ইলেক্ট্ৰন সংখ্যক যুঁজক ইলেক্ট্ৰন থাকিব এইকেইটা পইণ্ট মন কৰা কেতিয়াবা তোমালোকক ইলেক্ট্ৰনীয় বিন্যাসটো দি দিব তাৰ পৰা তোমালোকে কোনটো বৰ্গত থাকিব কোনটো পৰ্যায়ত থাকিব এনেকৈ উলিয়াবলৈ দিব তো এই পইণ্টটো তোমালোকে ভালকৈ মনত ৰাখি লোৱা কি পৰ্যায়ত কি থাকে সমান সংখ্যক কক্ষ থাকিব আৰু বৰ্গত কি থাকিব সমান সংখ্যক যুঁজক ইলেক্ট্ৰন থাকিব ঠিক আছে অঁ এতিয়া চোৱা হাইড্ৰজেন লিথিয়াম ছ'ডিয়াম উদাহৰণ দি মই বুজাই দিছোঁ হাইড্ৰজেন ইয়াত আছে লিথিয়াম ইয়াত আছে ছ'ডিয়াম ইয়াত আছে একেটা বৰ্গতে আছে নে একেটা বৰ্গতে আছে বৰ্গ একত আছে ঠিক আছে চোৱা হাইড্ৰজেনৰ পাৰমাণৱিক সংখ্যা কিমান হাইড্ৰজেনৰ পাৰমাণৱিক সংখ্যা এক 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 বহালোঁ হ'ল তাৰপিছত লিথিয়ামৰ পাৰমাণৱিক সংখ্যা কিমান দুই ইলেক্ট্ৰনিয়া বিন্যাস এইটো হ'ব তাৰপিছতে ছডিয়ামৰ পাৰমাণৱিক সংখ্যা কিমান এঘাৰ ইলেক্ট্ৰনৰ বিন্যাস যুঁজক কক্ষ মানে কি শেষৰ কক্ষটোত এটা ইলেক্ট্ৰন আছে হয়নে এটা ইলেক্ট্ৰন আছে হয় চোৱা বৰ্গত কি থাকে সমান সংখ্যক যুঁজক ইলেক্ট্ৰন থাকে হয় সমান সংখ্যক যুঁজক ইলেক্ট্ৰন থাকে দেখিছা সমান সংখ্যক যুঁজক ইলেক্ট্ৰন আছে আৰু কি চেলৰ সংখ্যাটো বাঢ়ি বাঢ়ি গৈছে ইয়াত এটা কক্ষ আছিলে ইয়াতে দুটা হৈ গ'ল ইয়াতে তিনিটা হৈ গ'ল তিনিটা এটা দুটা তিনিটা এটা দুটা এটা হ'ল তাৰপিছতে আহোঁ বৰোণ কাৰ্বন নাইট্ৰজেন এইটো বৰোণ কাৰ্বন নাইট্ৰজেন এইকেইটা এইকেইটা ছেইম পৰ্যায়ত আছে তো বৰোণৰ পাৰমাণৱিক সংখ্যা কিমান তিনিয়ে দুইয়ে পাঁচ পাঁচ কাৰ্বনৰ পাৰম্বিক সংখ্যা ছয় ইলেক্ট্ৰনীয় বিন্যাসটো এনেকৈ হ'ল মইতো শিকাইছিলোঁ ইলেক্ট্ৰনিয় বিন্যাস কেনেকৈ হয় প্ৰথম কক্ষটোত দুটাই থাকিব পিছৰটোত মেক্সিমাম ছেকেণ্ডটোত মেক্সিমাম আনটালৈকে থাকিব পাৰে আনটালৈকে ভৰাব পাৰিব তাতকৈ যদি এটাও বেছি হৈ গ'ল তিনি নম্বৰ কক্ষটোত বঢ়াব লাগিব যেনেকৈ ছ'ডিয়ামত আমি বঢ়াই দিলোঁ তাৰপিছতে কাৰ্বনৰ এনেকৈ নাইট্ৰজেনৰ হাত দেখিছানে কক্ষকেইটা ইয়াতেও দুটাই আছে ইয়াতো দুটাই আছে ইয়াতো দুটাই আছে হয়নে ছেইম কক্ষ মানে পৰ্যায়ত কি বুজিলা সমান সংখ্যক কক্ষ থাকে ঠিক আছে অঁ এতিয়া চোৱা কেতিয়াবা তোমালোকক উলিয়াবলৈ দিব পাৰে এইটো এক নম্বৰ বৰ্গ কেতিয়াবা আমি ইলেক্ট্ৰনীয় বিন্যাসটো চাই পেলাইও আমি বৰ্গ উলিয়াব পাৰোঁ এতিয়া নিয়নটো যেনিবা তোমালোকক দি দিলে নিয়ন নিয়নৰ নিয়নৰ পাৰমাণৱিক সংখ্যা কিমান দহ ঠিক আছে নিয়নৰ পাৰমাণৱিক সংখ্যা দহ কোনটো বৰ্গত কোনটো বৰ্গত আছে বুলি সুধিলে উলিয়াবা নিয়নৰ প্ৰথমতে বিন্যাসটো আঁকি ল'লা একদম লাষ্টত আঠ আছে আঠৰ লগত দহ এটা যোগ কৰি দিলে আমি ওঠৰ পাম এতিয়া আমি চাম ওঠৰ নম্বৰ বৰ্গত আছেনে নাই চোৱা নিয়ম আছেনে এই ওঠৰ নম্বৰ বৰ্গত আছে আমি দহটো কিয় যোগ কৰিলো জানানে এই এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এইকেইটা যে খালী ৰখি গ'ল সেইকাৰণে আমি দহটো যোগ কৰি দিলো ঠিক আছে পৰ্যবিত্তেইন মটিভ সেইখিনিয়ে বুজিবলগীয়া সেইখিনিয়ে আছে একদম সহজ পাৰমাণৱিক সংখ্যাৰ বৰ্ধিত ক্ৰমত সজাইছে এইখিনি পঢ়িবা তোমালোকে একদম ধুনীয়াকৈ বুজি পাই যাবা আৰু একদম লাষ্টৰ পইণ্টটো কি আছে মৌল আধুনিক পৰ্যবিত্তালিকাত মৌলৰ ধৰ্মৰ পৰিৱৰ্তনৰ কি প্ৰৱণতা ত' প্ৰৱণতা প্ৰথমতে যুয্যতা মইতো যোগ্যতাটো বুজালোঁ কি আছিলে হয় নহয় আৰু নুবুজাওঁ বাহিৰৰ পৰমাণুৰ বহিৰতম কক্ষত থকা যুঁজক ইলেক্ট্ৰন যোৰ্যতা যুয্যতাটো মেইন হয় নহয় তাৰপিছতে আহে পাৰমাণৱিক আকাৰ চোৱা পাৰমাণৱিক আকাৰ কি হয় এইটো নিউক্লিয়াছ আছে হয়নে ইয়াতে কক্ষবিলাক থাকিব হয়নে ইয়াতে কক্ষবিলাক থাকিব ইয়াতে ইলেক্ট্ৰনবিলাক থাকিব এই নিউক্লিয়াছটোৰ পৰা এইখিনিলেহে যিমান দূৰত্ব কি হ'ব এইটো ইয়াৰ হ'ব পাৰমাণৱিক আকাৰ ব্যাসাৰ্ধ হ'ল আকাৰ ইয়াত কি কৈছে তোমালোকে দেখিবা যে বৰ্গত তললৈ গ'লে পাৰমাণৱিক আকাৰ বাঢ়ে কিয় পাৰমাণৱিক আকাৰ বাঢ়ে বৰগ এটাত তললৈ গ'লে কাৰণ ইয়াৰ নতুন কক্ষ এটা আৰম্ভ হয়নে নহয় আমি দেখিছিলো বৰ্গ এটাত তললৈ গৈ আছো নতুন কক্ষ এটা ইয়াত এটা চেল আছিলে ইয়াত দুটা এটা যদি চেল থাকে এটা ইয়াত দুটা চেল থাকিলে দুটা বাঢ়ি যাব তিনিটা থাকিলে কি হ'ব তিনিটা হয় নহয় তো বৰগ এটাত তললৈ গ'লে কি হয় পাৰমাণৱিক আকাৰ বা হে কেতিয়াবা ইয়াৰ পৰা এইটো ৰিজনটো এইটো বুজিলা তাৰপিছতে কৈছে এইডাল জিগজাক ৰেখা জিগজাক ৰেখাবোৰে ধাতুৰ পৰা পৃথক কৰিছে এইটোতো কৈছিলোৱেই এইডাল জিকজাক ৰেখা এইডাল জিকজাক ৰেখা ধাতু অধাতু মাজতে কি আছে ধাতুকল্প তাৰপিছতে আমি বুজিলো তললৈ যোৱাৰ লগে লগে কি বাঢ়ে পাৰমাণৱিক আকাৰ বহে কিহৰ তললৈ বৰ্গৰ তললৈ ঠিক আছে তাৰপিছত আহে ধাতৱ আৰু অধাতৱ ধৰ্ম এতিয়া ধাতৱ আৰু অধাতৱ ধৰ্ম কি হয় মই বুজাইছিলো ধাতু কেনেকৈ গম পাওঁ অধাতু কেনেকৈ গম পাওঁ ই একদম বাহিৰৰ কক্ষত এক দুই তিনি ইলেক্ট্ৰন যদি থাকে সেইকেইটা ধাতু হ'ব কাৰণ সিহঁতৰ কি ইলেক্ট্ৰন এৰি দিয়াৰ টেণ্ডেঞ্চিটো থাকিব ইলেক্ট্ৰন এৰি দিলে সিহঁত ধাতু আৰু যদি কি হয় বাহিৰৰ কক্ষত যদি পাঁচ ছয় সাতটা কি থাকে যু যুঁজক ইলেক্ট্ৰন থাকে সেইকেইটা অধাতু হ'ব কাৰণ সিহঁতৰো সেইকেইটা এৰি দিয়া সহজ নহয় এৰি দিয়াতকৈ সিহঁতে আনিবলৈ বেছি সহজ হ'ব হয় নে নহয় তো সিহঁতকেইটা অধাতু হ'ব আৰু একদম লাষ্ট পইণ্ট এইখিনি পঢ়িলেই বুজিবা পৰ্যায় এটাত ক্ৰমান লাষ্টত কি কৈছে পৰ্যায় এটাত সোঁফালেৰে ক্ৰমান্বয়ে যুঁজক ইলেক্ট্ৰনৰ ওপৰত আকৰ্ষণীয় ক্ৰিয়া কৰা কাৰ্যকৰী নিউক্লিয় আধানৰ মান বাঢ়ে সেইবাবে ইলেক্ট্ৰন হেৰুৱাৰ প্ৰৱণতা কমে বৰ্গ এটা তললৈ ক্ৰমান্বয়ে যুঁজক ইলেক্ট্ৰনৰ ওপৰত আকৰ্ষণীয় ক্ৰিয়া কৰা কাৰ্যকৰী কি নিউক্লিয় আধানৰ মান কমে এইটো উল্টা প্ৰথমটো মই বুজাই দিছো চোৱা কি কৈছে পৰ্যায়ত সোঁফালে ক্ৰমান্বয়ে যুঁজক ইলেক্ট্ৰনৰ ওপৰত আকৰ্ষণীয় ক্ৰিয়া আৰু কাৰ্যকৰী নিউক্লিয় আধানৰ মান বঢ়েচোৱা বৰ্গ এটাত কি হয় ইলেক্ট্ৰনৰ সংখ্যা অপৰ্যায় এটাত বাঢ়ি বাঢ়ি গৈ থাকে তেতিয়া কি হয় ফৰ্চটো বেছিকৈ কৰেনে নাই ইয়াত যদি বেছিকৈ থাকে তো নিউক্লিয়াছটোৰ লগত এট্ৰেকশ্যন বেছিকৈ হ'বনে বাহিৰত বেছি আছে নিউক্লিয়াছৰ লগত এট্ৰেকশ্যন বেছি হ'ব এট্ৰেকশ্যন বেছি হ'লেই কি হ'ব এৰি দিবলৈ মন নকৰিব সেইটো কাৰণে কৈছে কি কৈছে নিউক্লিয় আধানৰ নিউক্লিয়াৰ চাৰ্জৰ মান বাঢ়ে সেইটোৱে কথা শ্বৰ্টকে তাৰপিছতে বৰ্গ এটাৰ তললৈ যদি যাওঁ ধাতুবোৰৰ কি হয় সক্ৰিয়তা সক্ৰিয়তা বা সক্ৰিয়তা বাঢ়ি যায় আৰু পৰ্যায় এটাৰ কি হয় ধাতুবোৰৰ সক্ৰিয়তা কমি যায় এইখিনি তোমালোকে মনত ৰাখি থ'বা সক্ৰিয়তা কমি যায় আৰু অধাতুৰ কি ওলোটাই হয় গম পাইছানে কিয় হয় মেইন কথা যুঁজক ইলেক্ট্ৰন কক্ষ আৰু নিউক্লিয়াছৰ ওপৰতে বস্তুটো মেইন ফেক্টৰ হয় সেইখিনিয়ে ইন চৰ্ট তোমালোকৰ এই চেপ্তাৰটোত এনেকুৱাই আহিব ইলেক্ট্ৰনীয় বিন্যাসটো ভালকৈ গম পালে তোমালোকে কৰিব পাৰিবা সুন্দৰকৈ ডবাৰ এইনাৰৰ ট্ৰায়াত তাৰপিছতে মেণ্ডেলিভ তাৰপিছতে অস্তক্ষ্ৰ এইখিনি তোমালোকক সুধিব পাৰে এইখিনি ধুনীয়াকৈ পঢ়িলে তোমালোকে ধুনীয়াকৈ নম্বৰ পাবা কেতিয়াবা বৰ্গ ক'ত আছে বৰ্গ কি হয় পৰ্যায় কি হয় কেনেকৈ উলিয়াই সেইখিনি আহিব সেইখিনিয়ে আহে তাতকৈ বেছি নাহে ত' কি হয় বৰ্গ এটাত থাকিলে তাৰ ৰাসায়নিক ধৰ্ম কেনেকুৱা হ'ব ছেইম হয় এটা বৰ্গত থাকিলে কেনেকৈ গম পাবা সেইটো এইটোৰ লগত কোনটো মৌলৰ ৰাসায়নিক ধৰ্ম মিলিব তোমালোকে ইলেক্ট্ৰনিক বিন্যাস ইলেক্ট্ৰনিক বিন্যাসেই মেইন ইলেক্ট্ৰনিক বিন্যাসটো উলিয়াই ল'বা তেতিয়াই গম পাবা ছেইম বৰ্গত আছেনে ছেইম পৰ্যায়ত আছে তেতিয়াই তোমালোকে গম পাবা এইটো মৌলৰ লগত সেইটো মৌলৰ ৰাসায়নিক ধৰ্ম মিলিব ঠিক আছে বাকী এইখিনি তোমালোকে এইবিলাক প্ৰশ্নাৱলী নিজে প্ৰেক্টিচ কৰিলে তোমালোকে ধুনীয়াকৈ চেপ্তাৰটো ভালকৈ বুজি পাই যাবা তো আজিলৈ ইমানখিনিয়ে এইখিনি ভালকৈ পঢ়িবা এইখিনি তোমালোকৰ ইনঅৰ্গেনিক কেমেষ্ট্ৰিৰ ভিতৰত পঢ়িব তো এইখিনি সহজেই হয় কেমেষ্ট্ৰি বিশেষকৈ ইলেক্ট্ৰনীয় বিন্যাস এইখিনিৰ ওপৰতে বেছিকৈ মেটাৰ কৰে এই এনেকুৱা পাৰ্টখিনি ধাতু অধাতুখিনিও তাৰপিছত বিশেষকৈ এইটো পাৰ্ট ঠিক আছে আৰু এইটোৱেই বেচ হয় তাৰপিছত এইখিনি পাৰিলে পিছত বিক্ৰিয়াবিলাকো ভালকৈ কৰিব পাৰিবা ঠিক আছে তো ভালকৈ পঢ়ি থকা আজিলৈ বাই বাই